ৰাতিপুৱা ফুটিছে ৰাতিপুৱা ফুটিছে এইটো কালি কাম কৰিছিল ৰাতি এতিয়া ফুটিছে এইটো মানে পানীৰ পাইপ পানীৰ পাইপ ডেমনৰ পাইপ থাকে সেইটো গম নাপাওঁ দাদা মই এইটো মালিগাঁও থানাৰ সন্মুখত হয় পানী ওলাই আছে নেকি এই অলপ আগৰ পৰা ওলাইছে যেতিয়া স্পীড হৈছে তেতিয়াহে ওলাইছে এনে আগতে ওলোৱা নাছিল মানে কিছুদিন আগতে সিপিনেও ফুটিছিল না কোনখিনিত সেইটো গম নাপাওঁ মই।